ওম পুনৰবাৰ মোৰ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ আঁঠুৰ বিষ অৰ্থাৎ নি পেইন। মই আগৰ এটি ভিডিঅ'ত আপোনালোকক এক্সাৰচাইজ সম্পৰ্কে দেখুৱাইছোঁ আঁঠুৰ বিষত কোনবিলাক এক্সাৰচাইজ কৰিলে আঁঠুৰ বিষৰ পৰা উপশম পাব। আজি মই পুনৰবাৰ আপোনালোকক দেখুৱাবলৈ লৈছোঁ আঁঠুৰ বিষত একো প্ৰেচাৰ, অৰ্থাৎ যেতিয়া মানুহৰ বয়সৰ লগে লগে আঁঠুৰ বিষ আৰম্ভ হয়, তাৰপিছত যেতিয়া মানুহৰ উপৰিভাগত ওজন বৃদ্ধি পায় বা বংশগত কাৰণত বা ভিটামিন ডেফিচিয়েঞ্চি বা কেলছিয়ামৰ ডেফিচিয়েঞ্চি হ'লেও আঁঠুৰ বিষ হয়, বা খোজ কঢ়াৰ কিছুমান মানে যিটো আমাৰ খোজ কাঢ়োঁ সেই খোজ কঢ়াত যদি আমাৰ একা বেকা হৈ যায় তেতিয়াও আমাৰ আঁঠুৰ বিষ হ'ব পাৰে। তো বিভিন্ন কাৰণত সৃষ্টি হোৱা আঁঠুৰ বিষৰ কাৰণে আজি আপোনালোকক দেখুৱাম একো প্ৰেচাৰ, অৰ্থাৎ একো প্ৰেচাৰৰ লগতে এটা ঘৰুৱা ট্ৰিটমেণ্ট। এই ঘৰুৱা ট্ৰিটমেণ্ট আপোনালোকে চাই থাকিব কেনেকৈ আমি আঁঠুৰ বিষটো কমাব পাৰোঁ। প্ৰথমতে আপোনালোকক দেখুৱাবলৈ লৈছোঁ এয়া মিঠি গুটি লৈছোঁ আমি কেইটামান। এনেকৈ এই মিঠি গুটিখিনি আমি এনেকৈ লৈ লওঁ। এই মিঠি গুটিখিনি এনেকৈ লৈ লৈ তাৰপিছত আমি এইটো আমাৰ চেলো টেপ হয়, এই চেলো টেপটোত আমি এনেকৈ মিঠি গুটিটো লগাই দিম আৰু এনেকৈ চেলো টেপত মিঠি গুটিখিনি আমি লগাই লৈ আমাৰ যিটো নি পেইনৰ আমাৰ যিটো হেৰি আছে সমস্যা আছে, যিহেতু নি পেইনৰ সমস্যাত একো প্ৰেচাৰৰ পইণ্টত আমি লগাই দিম। এইটো হৈছে নি পেইনৰ এটা একো প্ৰেচাৰ, এইটো এটা একো প্ৰেচাৰৰ পইণ্ট। ইয়াৰ পৰা আমি লগাই দিলোঁ, এইটো হৈছে আঁঠুৰ বিষৰ এটা পইণ্ট হয় আৰু ইয়াতে আমি এই মিঠি গুটিখিনি এনেকৈ চেলো টেপত এনেকৈ লগাই দিছোঁ। নেক্সট আকৌ আমি লৈ ল'ম, ইয়াতে লৈ লৈ এইবাৰ আমি আঙুলিত দিম, আপোনালোকে চাই থাকিব। এইটো মিঠি গুটি লগাই ল'লোঁ। নেক্সট আমি আমাৰ যিটো যিহেতু আঁঠুৰ বিষ হয়, এই আঁঠুৰ বিষৰ কাৰণে আমি এইটো আঙুলি নহয় এইটো আঙুলিত লগাই ল'ম। এনেকৈ এইটো আঙুলিত এনেকৈ লগাই দিলোঁ, লগাই দি ইয়াতে এনেকৈ আঁঠু গুটি মিঠি গুটিখিনি এনেকৈ আমি টেপ মাৰি থৈ দিলোঁ, আপোনালোকে দেখিছে চাগে। নেক্সট আকৌ আমি ল'ম, আকৌ ল'ম, নেক্সট আকৌ এইটো আঙুলিত দিম, আমাৰ যিটো অনামিকা আঙুলি, এই অনামিকা আঙুলিত আমি আকৌ এই মিঠি গুটিখিনি এনেকৈ লগাই দিম, এনেকৈ একো প্ৰেচাৰ কৰি দিম আমি এনেকৈ। অৰ্থাৎ গোটেই ৰাতিটো আপোনালোকে এনেকৈ একো প্ৰেচাৰ কৰি ৰাখিব। অৰ্থাৎ ইয়াতে যে আমি এই পইণ্টবিলাকত দিলোঁ, অৰ্থাৎ অকল এখন ভৰিতে নহয়, আপোনালোকে দুখন ভৰিত দিব পাৰে। আমি নেক্সট অপজিট ভৰিখনত এতিয়া লগাম, নেক্সট অপজিট ভৰিখনতো আমি এই অঞ্চলটোত লগাই দিম, এনেকৈ এই অঞ্চলটোত আমি নেক্সট ভৰিখনতো আমি লগাই দিম, এনেকৈ লগাই দিম। এইটো হৈছে একো প্ৰেচাৰ আঁঠুৰ বিষৰ কাৰণে। নেক্সট এবাৰ আমি আকৌ আনখন ভৰিত দিম, এনেকৈ ল'লোঁ মিঠি গুটি, মিঠি গুটি এনেকৈ হেৰি কৰি লৈ আমি এই আঙুলিটোত এনেকৈ দি দিলোঁ, অৰ্থাৎ যিটোৰ সহায়ত আমাৰ একো প্ৰেচাৰ হৈ থাকিব মিঠি গুটিৰ সহায়ত আৰু আমি আঁঠুৰ বিষৰ পৰা ৰিলেক্স পাম। নেক্সট আপোনালোকে আমাৰ যিটো অনামিকা আঙুলি আছে, এই অনামিকা আঙুলিটো আপোনালোকে এনেকৈ দিব। নেক্সট আপোনালোকে এই অনামিকা আঙুলিটো এনেকৈ এই মিঠি গুটিৰে একো প্ৰেচাৰ ঘৰতে কৰিব পাৰিব। তো এইখিনি আপোনালোকলৈ দেখুৱালোঁ, এনেকৈ আপোনালোকে কণ্টিনিউ কৰক। নেক্সট আপোনালোকে সদায় প্ৰেছো কৰিব পাৰে, দিয়ক আপোনালোকে এনেকৈ পইণ্টবিলাক দবাবও পাৰে, সদায় প্ৰতিটো পইণ্ট আপোনালোকে এনেকৈ দবাবও পাৰে। যদি মিঠি গুটি নাবান্ধে আপোনালোকে এনেকৈ দবাবও পাৰে, এনেকৈ যেতিয়া দবাব তেতিয়া আপোনালোকৰ আঁঠুৰ বিষৰ পৰাও আপোনালোকে উপশম পাব। ঠিক আছে, আপোনালোকে এইখিনি একো প্ৰেচাৰ কৰক ঘৰতে। আৰু দ্বিতীয় কথা হ'ল, যেতিয়া আঁঠু বহুত বিষাব, বিষালে আপোনালোকে পচতিয়াৰ পাত জানে, এৰাগছৰ পাত জানে, তো পচতিয়াৰ পাত আৰু এৰাগছৰ পাত বা
আকান গছৰ পাত যিটো আমাৰ হেৰিৰ পৰা গাগছ অংশৰ পৰা আপোনালোকৰ কি হয় গাখীৰৰ দৰে বগা ওলায় সেইটো হৈছে আকান গছৰ পাত তো আপোনালোকে যদি মানে পাতখিনি লৈ আপোনালোকে সিঙ্গুল সিঙ্গুল কৈ যদি এই পিহান্তক তেলত পিহান্তক তেল কেৰাহীত দি কেনে যদি আপোনালোকে আকান গছৰ পাত অকণমান ভাজি লৈ শুকান কাপোৰ কটন কাপোৰ এখনত যদি টোপলা কৰি লয় বা তাত যদি ভাজি থকা অৱস্থাত আপোনালোকে সন্ধ্যা নিমখ অকণমান ছটিয়াই দিয়ে তাৰপিছত আপোনালোকে আঁঠুৰ মানে আপোনালোকে মানে হেৰি কৰিব পাৰে আঁঠুত আপোনালোকে সেক দিব পাৰে আপোনালোকে কোনোদিনো আপোনালোকে এই অঞ্চলটোত আঁঠুৰ এই অঞ্চলত সেক দিব পাৰে আৰু তেতিয়াও আপোনালোকে আঁঠুৰ বিষৰ পৰা উপশম পাব গতিকে এইখিনিয়ে আপোনালোকলৈ আগবঢ়ালোঁ তো ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব ওম।